Hello everyone, my Munmi and my video is hopefully the Swagatam Zanaso, a corporation is a Hopolu Hale asset. I will have a lot of Hada Taki Kamanakolo as if a food be sip to bear. Mane, sip cake, a broken day asset. Botor, an equa, a yataka passet. Bohut be sip bear. In a cabotor Monson Hale and Lakanahozano, I will Kapu, Guanama Kapu and a girl melted so Kapu. Hukua nai, hebabe subote mela hose paspale akphale aro raje jehetu kasap kori thake hebabeo bohut beshi kapur ula pen bikhekho pen bohut ula aro etia jao main kotha tule eta khub healthy recipe share koribole koi ase apnalokor logot sabo video tu sokolake jodi bhal lage tete hale like koribole na paho etia bolok jao video tur majole. You mozzarella is it? Mozzarella is it? Poye gusia, no. No, you? Hetata has ya. A sapnia conman bonadia son? Mixic and a gasola hon? Kiman bonasa hon? Nathanet style. সেই রাজৰ বাবে এখন সকি আনিবলে যাওঁতে টেবুলো অনা হল টেবুলখন আনিম বুলি ভবা নাছিল কিন্তু সকিখন আনিম বুলিয়ে গৈছিল আৰু দেউতাকে কলে যে লৈ লও হে বাবে লৈ অনা হল B C D B C D Nemare hon bisoni khon beya hoy thakibo bhori tu mara oh good boy bis আজি বনালো এক টার্কা আৰু কোনে কোনে ভাল পাই কমেন্ট কৰি জনাবছন মোক কোনোবাই কৈ আছিল যে ৰেচিপিটো দিব লাগে বুলি আৰু হেভাবে মই আজি ভাবিলো শেয়ার কৰো বহুত বেছি হেলদিও হয় বাৰু
গোটা মগুখিনি মই তিয়াই ৰাখিছিলোঁ এৰাতিৰ বাবে তাৰ পাছত নেক্সট ডে মই বইল কৰিলোঁ এনেকৈ দেখাবলৈ বাৰু নহল হেখিনি আৰু এতিয়া এখন কেৰাহীত তেল দি তেলখিনি গৰম হোৱাৰ পাছত মিঠাতেল ব্যৱহাৰ কৰিছোঁ ইয়াতে পিয়াজ দিলোঁ আৰু নহৰু আৰু আদা থেতেলিয়াই লৈছিলোঁ এখিলা দিছোঁ তেজপাত আৰু এইখিনি মই ভালকৈ ভাজি ল'ম বৰ বেছি মছলা প্ৰয়োজন নহয় এই ৰেচিপিটোত আৰু একেবাৰে ইজি হয় আৰু পিয়াজখিনি যিহেতু ৰঙচুৱা বৰণ পৰিলেই ইয়াতে মই দিম এতিয়া এটা কণী এটা মানে যিটো হোৱাইট পাৰ্ট আছিল সেইটো মই ৰাজক খাব দিলোঁ আৰু এইটো থৈ দিছিলোঁ আৰু এইখিনিয়ে মই দি দিছোঁ কাৰণ মই বৰ বেছি বনোৱা নাই কমকৈ আপোনালোকে ইচ্ছা কৰিলে দুটাও দিব পাৰে নাইবা লাষ্টত আপোনালোকে অমলেট কৰিও দিওঁ বুলিলেও পাৰে আৰু মই এনেকৈয়ে দি দিছোঁ আৰু এইখিনি মই ভালকৈ ভাজি ল'ম যিহেতু ভালকৈ যদি ভজা নহয় কণী কেঁচেমা গোন্ধটো আহি যায় আৰু ইয়াতে দিলোঁ হালধি মগুখিনি বইল কৰোঁতে যিহেতু মই নিমখ দিছিলোঁ দেখাবলৈ নহ'ল বাৰু বইল কৰোঁতে আপোনালোকক কৈছিলোঁ এই কথাষাৰ আৰু এতিয়া মই মগুখিনি ইয়াতে ঢালি দিলোঁ অলপমান পানী দিছোঁ কাৰণ মই বইল কৰোঁতে পানী কম পৰিমাণৰ দিছিলোঁ সেইবাবে এতিয়া আন্দাজমতে পানী দি দিছোঁ আমাৰ মানুহৰ হিচাপত পানী অকণমান দি দিলোঁ আৰু বৰ বেছি জুলীয়া হ'লেও খাই ভাল নালাগে আৰু ইয়াতে দিম কচুৰি মিঠি মই 7 মিনিট উতলাৰ পাছত ইয়াত ব্যৱহাৰ কৰিছোঁ কচুৰি মিঠি আপোনালোকে ইচ্ছা কৰিলে জালুকৰ গুড়া দিব পাৰে যদি অলপমান জালুকৰ গুড়া বা কচুৰি মিঠি দিয়ে তেতিয়াহ'লে আপোনালোকৰ যিটো কণী কেঁচেমা গোন্ধ সেইটো নাইকিয়া হৈ যায় আৰু খুব ধুনীয়াকৈ মোৰ কণী তাৰকা ৰেডি হৈ গ'ল আপোনালোকে বনাই খাব হোটেলৰ দৰেই লাগে যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব যদি নতুন কোনোবাই চাই আছে মোৰ চেনেলটি তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু এটি নতুন ভিডিঅ'লৈ আহিবলৈ চেষ্টা কৰিম আজিলৈ আহিছোঁ বাই বাই।